Hi everyone, Alpona's Kitchenলৈ আপোনালোক সকলোকে পুনৰ স্বাগতম জনাইছো। আজি মই পচলাৰ এটি টেষ্টি ৰেচিপি লৈ আহিছো আপোনালোকলৈ। ৰেচিপিটো কম সময়ৰ ভিতৰতে বনাই তৈয়াৰ কৰিব পাৰিব আপোনালোকে। আৰু অকমান বেলেগ ধৰণে বনাইছো মই ৰেচিপিটো। আপোনালোকে নিশ্চয় পচলা ৰেচিপি বনাই কিন্তু এই ধৰণে এবাৰ বনাই খাই চাবচোন। গৰম ভাতৰ লগত খাই যথেষ্ট সোৱাদ পোৱা যায়। গতিকে পলম নকৰিবলৈ ৰেচিপিৰ মাজলৈ যাওঁ। ৰেচিপিটো বনাবলৈ প্ৰথমতে মই কেৰাহী এখনত অকমান মিঠাতেল গৰম হ'বলৈ দিছো। তেলখিনি গৰম হোৱাৰ পিছত ইয়াতে 1 চামুচ পাঁচফোৰণ দিছো। পাঁচফোৰণখিনি অকমান মুগা বৰণীয়া হোৱালৈকে ভাজিব লাগিব। ইয়াৰ লগতে মই অলপমান আলু, পিয়াজ আৰু জলকীয়া এনেকৈ কাটি লৈছো। এইখিনি এতিয়া মই তেলত ভাজিম। তেলখিনিত পাঁচফোৰণখিনি মুগা বৰণীয়া হোৱাৰ পিছত ইয়াতে মই পিয়াজ আৰু জলকীয়াটো দি দিছো। জলকীয়াটো মই মাজতে ফালি লৈছিলো। আপোনালোকে যদি জলকীয়া দিব নোখোজে তেনেহলে জলকীয়া গুড়িও দিব পাৰে। মই কেঁচা জলকীয়াকে দিছো আৰু এতিয়া অকমান ব্ৰাউন কালাৰ হোৱালৈকে ভাজি লম। এয়া দেখিছে কালাৰটো সলনি হৈ গৈছে। আমাৰ পিয়াজ আৰু জলকীয়াখিনি সুন্দৰকৈ ভাজ খাই গৈছে। এতিয়া মই ইয়াতে দীঘলকৈ কাটি লোৱা আলুখিনি দিছো। আলুখিনি এতিয়া অকমান ভালকৈ লৰাই অকমান ৰঙচুৱা হোৱাকৈ ভাজি ল'ব। আলুখিনি ভজাৰ পিছত ইয়াতে এতিয়া মই কাটি থোৱা পচলাখিনি দি দিছো। পচলাখিনি মই অকমান মিহিকৈ কাটি থৈছিলো। সেইখিনিও এতিয়া মই আলুৰ সৈতে ভালকৈ ভাজি ল'ম। মধ্যমীয়া জুইত ভালকৈ লৰাই পচলাখিনি ভাজি ল'ব। প্ৰায় 5 মিনিটমান সময় ভালকৈ লৰাই ভাজি ল'ব। কিছু সময় ভজাৰ পিছত এতিয়া ইয়াতে মই সোৱাদ অনুসৰি অকমান নিমখ দিছো, অকমান ধনিয়া গুড়ি দিছো আৰু লগতে অকমান গৰম মছলা দিছো। এইখিনি মছলা দি এতিয়া মই এইখিনি আকৌ এবাৰ ভালকৈ লৰাই ভাজি ল'ম। মছলাখিনি যাতে পচলাৰ ভিতৰলৈ ভালকৈ সোমাই যায় সেইবাবে ভালকৈ এনেকৈ লৰাই অলপমান ভাজি ল'ব লাগিব। ইয়াৰ পিছত 5 মিনিটমানৰ বাবে ঢাকোন লগাই দিছো আৰু 5 মিনিটৰ পিছত দেখিছে এয়া অকমান ইয়াৰ পৰা পানী ওলাইছে পচলাৰ পৰা। এতিয়া আকৌ এবাৰ ভালকৈ লৰাই দিছো যাতে ভালকৈ পচলাখিনি মিহলি হৈ পৰে। ভালদৰে লৰোৱাৰ পিছত এতিয়া ইয়াতে মই আদা নহৰুৰ পেষ্টখিনি দি দিছো। আদা আৰু নহৰু অকমান মই খুন্দি ৰাখিছিলো আৰু এতিয়া সেইখিনি মই ইয়াতে দি দিছো। আৰু এতিয়া পচলাখিনিৰ লগত ভালকৈ আদা নহৰুখিনি মিহলি হৈ যোৱাকৈ আকৌ এবাৰ লৰাই ভাজিব লাগিব। আদা নহৰুখিনি ভালকৈ মিহলাই লৈ এতিয়া মই ইয়াতে অলপমান কলখাৰ দি দিম। কলখাৰ বহুত বেছি নিদিব, অলপমান কলখাৰ দিলেই হৈ যায় আৰু তেতিয়া পচলাখিনি কোমল হৈ পৰে। সেইবাবে মই 1 চামুচমান কলখাৰ ইয়াতে দি দিছো আৰু এতিয়া ভালকৈ খাৰখিনি মিহলি হৈ যোৱাকৈ পচলাখিনি আকৌ এবাৰ লৰাই দিব লাগিব। আৰু এতিয়া ইয়াতে মই অকমান পানী দি দিছো। পানীখিনি বহুত বেছি নিদিব, অলপমান পানী দিলেই হয়। আলুখিনি আৰু পচলাখিনি ভালকৈ সিদ্ধ হৈ যোৱাকৈ অকমান পানী দিব লাগিব। আমি এইটো এটা শুকান ভাজিহে বনাই আছো সেইবাবে ইয়াতে আঞ্জাৰ জোখাৰ নিচিনাকৈ পানী নিদিব। পানীখিনি দি উঠি ইয়াতে মই এতিয়া আকৌ 5 মিনিটমানৰ বাবে ঢাকোন লগাই দিছো। 5 মিনিটৰ পিছত এয়া আপোনালোকক ঢাকোন আঁতৰাই দেখুৱাইছো। দেখিছে যথেষ্ট সুন্দৰকৈ পচলা আৰু আলুখিনি সিদ্ধ হৈ গৈছে, ভালকৈ মিলি গৈছে। খাৰ দিয়াৰ বাবে খুব সোনকালেই সিদ্ধ হৈ যায়। আৰু এয়া মই অকমান লৰাই দেখুৱাইছো আপোনালোকক। এয়া দেখিছে পচলাখিনি সুন্দৰকৈ সিদ্ধ হৈ গৈছে।
আপোনালোকে ইচ্ছা কৰিলে এনেকৈ ভাতৰ লগত পৰিৱেশন কৰিব পাৰিব এনেকৈ খাবলৈ যথেষ্ট সোৱাদযুক্ত হয় কিন্তু ইয়াতে মই এটা বস্তু মিহলাম আৰু তেনেকৈ বনালে ভাজিখন খাবলৈ আৰু টেষ্টি হৈ পৰে এয়া মই এটা কণী ফেটি লৈছিলোঁ আৰু কণীটো এতিয়া মই ইয়াতে দি দিছোঁ মই মাজতে অকমান গাত এটা কৰি লৈছোঁ আৰু তাতে কণীখিনি দি দিছোঁ আৰু এতিয়া ভালকৈ পচলাখিনিৰ লগত কণীখিনি মিহলাই ল'ব কণীখিনি যাতে সিদ্ধ হৈ যায় তালৈ মন কৰিব কিন্তু ষ্টেমটো বহুত বেছিকৈ নাৰাখিব নহ'লে কণীখিনি জ্বলি যাব পাৰে আৰু তেতিয়া খাবলৈ ভাল নহ'ব সেইকাৰণে মিডিয়াম ষ্টিমত কণীখিনি লাহে লাহে লৰাই পচলাখিনিৰ লগত মিহলাই ল'ব ভালকৈ লৰাই ভাজিটো অকমান শুকুৱাই পেলাব চাব যাতে ভাজিটোত পানী নাথাকে ভালকৈ শুকান ভাজি হ'লেহে এইটো ভাজি খাবলৈ টেষ্টি হয় সেইবাবে মই ষ্টিমটো কমাই লৈ ভালকৈ এনেদৰে ভাজি লৈছোঁ আৰু এই দেখিছে একেবাৰে শুকাই পৰিছে আৰু এতিয়া মই গেছটো অফ কৰি দিম আমাৰ পচলাৰ ভাজি ৰেডি হৈ গৈছে আপোনালোকে ভাত ৰুটি যিহৰ লগতে ইচ্ছা এনেকৈ বনাই খাব পাৰে কম সময়ৰ ভিতৰতে বনাব পাৰি আৰু ৰেচিপিটো যথেষ্ট টেষ্টি হয় গতিকে আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো ভাল পাইছে ভাল পালে লাইক এটা কৰিব বুলি আশা কৰিছোঁ আৰু চেনেললৈ নতুনকৈ অহা সকলক মই চেনেলটো সাবস্ক্ৰাইব কৰি থৈ যাবলৈ অনুৰোধ জনাইছোঁ আৰু আপোনালোকে যদি ফেচবুকত চাই আছে তেনেহ'লে মোৰ পেজটো নিশ্চয় ফলো কৰি দিব কাৰণ এনে ধৰণৰ সহজ আৰু টেষ্টি ৰেচিপি লৈ মই আপোনালোকলৈ পুনৰ এটা নতুন ভিডিঅ' লৈ আহিম গতিকে এটা পুনৰ নতুন ভিডিঅ'ত লগ পাম আপোনালোকক আজিলৈ আহিছোঁ ধন্যবাদ